নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই আকৌ আহিলোঁ আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ। আজি ভাবিছোঁ আপোনালোকক মই এটা ধুনীয়া চৰাই ৰেচিপি বনাই দেখুৱাওঁ। একেবাৰে সহজ ৰেচিপি আৰু দেখিবলৈ যেনেকুৱা ধুনীয়া হ'ব, খাবৰ কাৰণে তেনেকুৱাই ঠিক লাগিব, একদম বেকাৰী বিস্কুটবিলাকৰ নিচিনাই লাগিব এই চৰাই ৰেচিপিটো। সেইকাৰণে ভাবিছোঁ আপোনালোকক মই এই ৰেচিপিটো বনাই দেখুৱাওঁ। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো ভাল লাগিব। যদি ৰেচিপিটো ভাল লাগে এটা ছাবস্ক্রাইব কৰিব আৰু লগতে এটা লাইক কৰিব। আৰু মোৰ এই ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তে বেছি বেছিকে আপোনালোকে সকলোৰে লগত শ্বেয়াৰ কৰিব। আৰু আহক এতিয়া বেছি দেৰি নকৰি আমি ৰেচিপিটো আৰম্ভ কৰোঁ। এই চৰাই ৰেচিপিটো বনাবৰ কাৰণে মই এনেকৈ যি যি সামগ্ৰী লাগে মই গোটেইখিনি লৈ লৈছোঁ। এনেকৈ লৈ লৈছোঁ কণী দুটা, আৰু এফালে লৈ লৈছোঁ ময়দা দুই বাতি, আৰু নিমখ, চেনি আৰু বেকিং পাউডাৰ, আৰু ইফালে লৈছোঁ মই তেল আৰু পানী। বেছি ইয়াত বস্তু দৰকাৰ নহয়। মই প্ৰথম কণীকেইটা ইয়াত দি ল'ম। এতিয়া মই এটা এনেকৈ চৰিয়া লৈ লৈছোঁ আৰু মই কণী লৈ লৈছোঁ। কণীকেইটা মই ভাঙি ইয়াত লৈ ল'ম। এনেকৈ মই এক চামুচ দিছোঁ বেকিং পাউডাৰ, চেনি এক চামুচ, নিমখ লৈছোঁ মই এনেকৈ চাৰি ভাগৰ এক ভাগ মানে অকণমান, আৰু ৰিফাইন তেল লৈছোঁ মই এনেকৈ চাৰি চামুচ, ডাঙৰ চামুচ দি মই চাৰি চামুচ ইয়াত ৰিফাইন তেল দিম। এইখিনি ভালকৈ মই মিক্স কৰি ল'ম। মিক্স কৰা হৈ গ'ল। এতিয়া মই এনেকৈ ময়দাখিনি দি মই ইয়াত এতিয়া সানি ল'ম। এনেকৈ সানি ল'লোঁ আৰু এনেকৈ টান টান হৈ থাকিব লাগিব অকণমান। আৰু এনেকৈ সানি মই এতিয়া পাঁচ মিনিটমান এইখিনি মই ৰেষ্টৰ কাৰণে থৈ দিম। পাঁচ মিনিটৰ পিছত মই আকৌ আহিলোঁ। চাওক এইখিনি মই দেখুৱাই আছোঁ, ধুনীয়া এইখিনি মোৰ ঢিলা হৈ গৈছে। এতিয়া মই এনেকৈ এখন বেলনি লৈ লৈছোঁ। বেলনিত লৈ মই এইখিনি আৰু অকণমান এনেকৈ সানি ল'ম। একেবাৰে সহজ আৰু একেবাৰে চিম্পল ৰেচিপি, আৰু দেখিবলৈও খুব ধুনীয়া লাগিব এই চৰাই ৰেচিপিটো। হাতেদি মই এইখিনি এনেকৈ দীঘল কৰি ল'ম। আৰু মই এতিয়া সৰু সৰুকৈ এইকেইটা লাডুকেইটা বনাই ল'ম। এতিয়া মই এনেকৈ এটা লাডু লৈ লৈছোঁ। লৈ মই বেলনিখনত লৈ এইখিনি এনেকৈ দীঘল কৰি ল'ম। এনেকৈ দীঘল কৰি ল'লোঁ। লৈ এতিয়া মই এইটো এনেকৈ ল'লোঁ। চাওক এনেকৈ মই কৰি ল'লোঁ। চাওক আৰু মই এইখিনি এনেকৈ মুখখন কৰি লৈছোঁ। আৰু এনেকৈ মই গোলমৰিচ দিম চকু। আৰু এই মুখখন মই এনেকৈ কাটি দিম। আৰু এনেকৈ মই এই লেজডাল এনেকৈ এইখিনি মই দি দিছোঁ, দি মই এইখিনি এনেকৈ কাটি দিছোঁ। এডাল হ'ল চৰাই নেচ, আৰু মাথাত মই এটা এনেকৈ দি দিছোঁ চেৰি। আৰু এতিয়া মই এনেকৈ চাওক গাটো মই এনেকৈ কাটি দিম। এয়া হৈছে চৰাই নোম। এনেকৈ চাওক মই ধুনীয়াকৈ বনাই ল'লোঁ। লাগিছেনে একদম চৰাই নিচিনা? কেনেকুৱা লাগিছে বাৰু দেখিবৰ কাৰণে, ভাল লাগিছেনে? আৰু এনেকৈ কৰি গোটেইকেইটা মই এনেকৈ বনাই ল'ম। সম্পূৰ্ণ মই বনাই ল'লোঁ। চাওক একদম দেখিব ধুনীয়া হৈছে, চৰাই নিচিনা হৈছে। চাওক দেখিছে একদম ধুনীয়া চৰাই। মই নাম নাজানো, বনাইছোঁ কিন্তু চৰাই। আৰু দুই বাতি ময়দা দি মই এনেকৈ ছয়টা চৰাই বনাই ল'লোঁ। দেখিছে একদম কম সময়ৰ ভিতৰত মই এনেকৈ চৰাই ৰেচিপি বনাই আপোনালোকক দেখুৱাইছোঁ, চৰাই পাখিৰ ৰেচিপি। আৰু এতিয়া মই এইকেইটা তেলত ভাজি ল'ম।
এই সরাই গিতা ভাজিবৰ কাৰণে মই এনেকে গেছত কেৰাহী বহাই তেল গৰম কৰি লৈছো আৰু মই ইয়াত এটা এনেকে এনেকে দি মই গিতা ভাজি লম মই গিতা বেছি তেলত ভজা নাই কম তেলত ভাজিম বেছি বেছি নিদো মই আৰু দি মই এনেকে ওপৰ ফালে তেল দি দি দিম আৰু গিতা ভাজোতে বেছি সময় নালাগে আৰু গেছত যে একদম কম কৰি দি গিতা ভাজিব লাগিব এনেকে চাওক মই তল উপর করে এগিটা ভাজি ললো চাওক একদম ধুনিয়া লাগছে একেবারে তল গাত একদম তেল নাই চাওক আর আপনাদের এনেকে এগিটা আপনাদের খাব পারিব ইয়া চেনি রস নিদিয়াকেও খাওয়া পারিব একটা বিস্কুট খোয়া নিচিনা লাগিব আর মই এনেকে নমাই লম এতিয়া দেখিছে একদম ধুনিয়া আকো বাকি গিটাও মই এনেকে ভাজি লম তেলত ভাজোতে বেছি সময় নালাগে দহ মিনিট সময় ভাজিলে হয়ে যায় কারণ ডিম দিয়া আছে পটকে হয়ে যায় আর ইয়াত বেকিং পাউডার আছে ফুলি উঠে এখানে ধুনিয়াকে এগিটাও ভজা মোর হয়ে গেল চাও এগিটাও মই নমাই দি আছো আর দেখিলে একদম ধুনিয়া একটা কালার হয়েছে সরাইগিটা চেনি রস করবর কারণে মই এনেকে একটা সসপেন লৈছো আর সসপেনত মই অকনমান এনেকে চেনি দিছো আৰু মই এনেকে অকণমান পানী দিছোঁ এখিনি মই একটাৰ বা দুইটাৰ এবিলাক কৰি নাথাকোঁ খালি মই এখিনি অকণমান সময় ৰেষ্ট অকণমান সময় ৰহৰ ৰহ কৰি লম এখিনি ৰহখিনি কৰি মই এখিনি তাত চৰাইকেইটাৰ ওপৰত দিম এতিয়া মই এনেকে চৰাইকেইটাৰ গাত অকণমান ৰহ দি দিম আৰু ৰহ নিদিলেও আপোনালোকে এনেকে খাব পাৰিব বিস্কুটৰ নিচিনা লাগিব মই আগে যিহেতু কৈছোঁ বেকারি বিস্কুট যেনেকুৱা লাগে তেনেকুৱা লাগিব খাবৰ কাৰণে এনেকে মই ধুনীয়াকৈ বনাই ললোঁ চাওক বনাওঁতে এটা ডিজাইন দেখিলে আৰু ভজাৰ পিছত আৰু এটা বেলেগ ডিজাইন দেখিছে আৰু দেখিবলৈ বেলেগ হৈছে আৰু এনেকৈ আপোনালোকে বনাব মই যেনেকৈ আজি চৰাই ৰেচিপিটো আপোনালোকক বনাই দেখুৱালোঁ একদম সহজ একদম কম সময়ৰ ভিতৰতে হৈ যায় আৰু মোৰ এই নতুন নতুন ৰেচিপিসমূহ পাবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি থাকি ল'ব আৰু যদি এতিয়াও সাবস্ক্রাইব করা নাই তেখেতসকলে এতিয়া মোর চ্যানেলটা সাবস্ক্রাইব করে রাখব যাতে মোৰ নতুন নতুন ভিডিওসমূহ আপোনালোকে চাই থাকিব পাৰে আৰু লগতে এটা লাইক কৰি দিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ইমানতে ধন্যবাদ।